এয়া ছাত্র দ্রোহ। কেবর বিরুদ্ধে বিদ্যালয় মহাবিদ্যালয় ছাত্র ছাত্রীর বিদ্রোহর অগ্নি। স্কুল কলেজের ছাত্র ছাত্রীয়ে আন্দোলনত অংশ লব নোৱাৰিব। কেব বিরোধী আন্দোলন মহিমূর করবলে খুনুয়া সরকারে দিয়া সরকারি নির্দেশনায় দুগুণে বৃদ্ধি করেছে আন্দোলনের সুখ। সরকারক তীব্র হুঙ্কার আসর। এখন ইতিমধ্যে সার্কুলার ওলাইছে যত কোয়া হয়েছে যে ছাত্র ছাত্রী সকল যদি আন্দোলনলৈ যায় তেতিয়া হলে সেই বিদ্যালয় মহাবিদ্যালয় সমূহৰ যিসকল অধ্যক্ষ আছে যিসকল হেড আছে তেওঁলোকৰ ওপৰত শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰিব। এইটো কেনেকুৱা ধৰণৰ ব্যৱস্থা, কেনেকুৱা ধৰণৰ, এখন এখন গণতান্ত্ৰিক সমাজ নহয় নেকি, এখন চৰকাৰ গণতন্ত্ৰ নহয় নেকি, ইয়াত ৰাজতন্ত্ৰ চলি আছে নে ফেচিষ্ট চৰকাৰ চলিছে। চৰকাৰৰ সুমুখীক প্ৰত্যাহ্বান জনাই শ্ৰেণী কোঠা এৰি ৰাজপথলৈ স্বতঃস্ফূৰ্তভাৱে ওলাই আহিল বিভিন্ন বিদ্যালয় মহাবিদ্যালয় ছাত্ৰ ছাত্ৰী। এই দৃশ্য নগাঁৱৰ। কেবৰ বিৰোধিতাৰে নগাঁৱৰ 15খনকৈ মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সমীপত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে। এই প্ৰতিবাদস্থলীতে নগাঁও মহাবিদ্যালয়ৰ পংকজ বৰা নামৰ এজন ছাত্ৰই ব্লেডেৰে কাটিলে হাত। নিজৰ তেজেৰে লিখিলে জয় আই অসম। ছাত্ৰ ছাত্ৰীসকলৰ এই প্ৰতিবাদত গৈ চামিল হয় প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত। এই আন্দোলন সফল হয় তাৰ কাৰণে ৰাইজো যাতে আগবাঢ়ি আহে তাক কামনা কৰিছো। ছাত্ৰ সমাজৰ এই প্ৰতিবাদ মুখ্যমন্ত্ৰীৰ সমষ্টি মাজুলীত। অসাংবিধানিক কেবৰ দুৰ্ঘৰ বিৰোধিতাৰে এনেদৰে ৰাজপথলৈ ওলাই আহিল ছাত্ৰ ছাত্ৰী। শাসনাধিষ্ঠ বিজেপি চৰকাৰখনৰ জ্ঞান চক্ষু মেল খোৱাৰ আহ্বানেৰে শিৱসাগৰত জাতীয় সংগীত পৰিৱেশন কৰি ছাত্ৰ ছাত্ৰীৰ প্ৰতিবাদ। বিভিন্ন বিদ্যালয় মহাবিদ্যালয় ছাত্ৰ ছাত্ৰীসকলক একত্ৰিত হবলৈ বৰ্ডিং খেলপথাৰৰ পৰা জিলা উপায়ুক্তৰ কাৰ্যালয়লৈ উলিয়াই বৃহৎ প্ৰতিবাদী সমদল। তেজপুৰতো ছাত্ৰ সমাজৰ প্ৰতিবাদ। তেজপুৰত বহুকেইখন বিদ্যালয় ছাত্ৰ ছাত্ৰীয়ে বাহিৰ কৰে বৃহৎ প্ৰতিবাদী সমদল। ইপিনে ছাত্ৰ আন্দোলন মহিমূৰ কৰাৰ বাবে লখিমপুৰ আৰক্ষীৰ তৎপৰতা। বিদ্যালয় মহাবিদ্যালয়লৈ গৈ সংগ্ৰহ কৰিলে ছাত্ৰ নেতাৰ ঠিকনা। গোলাঘাটতো ছাত্ৰ সমাজৰ অনুৰূপ প্ৰতিবাদ। কেব বাতিলৰ দাবীত শ্ৰেণীকোঠা এৰি ৰাজপথলৈ আহিল গোলাঘাট জিলাৰ বহু বিদ্যালয় মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী। ধেমাজিতো ৰাজপথলৈ ওলাই আহিল মৰিহল মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী। ইপিনে কেব বাতিলৰ দাবীত প্ৰধানমন্ত্ৰীলৈ পত্ৰ নামটি শ্বহীদ পিয়লি ফুকন মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ। তেনেদৰে কেব বাতিল নোহোৱা পৰ্যন্ত দেৰগাঁও কমলদুৱাৰা মহাবিদ্যালয়ত বিজেপি নেতা মন্ত্ৰীৰ প্ৰৱেশ নিষিদ্ধ ঘোষণা। ইপিনে ছাত্ৰ ছাত্ৰীয়ে আন্দোলনত ভাগ ল'ব নোৱাৰিব বুলি নিৰ্দেশনা জাৰি কৰাৰ প্ৰতিবাদত শুকুৰবাৰে নিশা কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে জনালে শিক্ষামন্ত্ৰীৰ পুত্তলিকা। ধৈৰ্যৰ বান ছিঙি হৈছে, আমি আমাৰ অসমক কেতিয়াও বিদেশী হাতত এৰি দিব নোৱাৰো। ব্যুৰো ৰিপৰ্ট, প্ৰাগ নিউজ।